শিক্ষা ডিপাৰ্টমেণ্ট অৰ্থাৎ এডুকেশ্যন ডিপাৰ্টমেণ্টত যোৱা 28 তাৰিখ কেবিনেট বৈঠকৰ কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। অসমৰ শিক্ষা ব্যৱস্থাৰ এক আমূল পৰিৱৰ্তন ঘটিছে। এয়া এক শুভ লক্ষণ। অসমৰ বিভিন্ন এক্সাম, কম্পিটিটিভ এক্সাম, কিছুমান নেট স্লেট নাইবা মেডিকেল এণ্ট্ৰেঞ্চৰ যিবিলাক আমাৰ অসমৰ পৰা প্ৰাৰ্থীয়ে ইয়াৰ পৰীক্ষাৰ কাৰণে সাজু হয়, তেওঁলোকৰ এটা ডাঙৰ সমস্যা, মিডিয়ামৰ এটা সমস্যাৰ পৰা এই ক্ষেত্ৰত বৰ্তমান অসম চৰকাৰৰ কেবিনেট বৈঠকত যিটো সিদ্ধান্ত লোৱা হয় এইটো খুব পজিটিভ। কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। তাৰে শিক্ষা প্ৰদানৰ দ্বৈত মাধ্যম অৰ্থাৎ যিটো দুটা মাধ্যম অৰ্থাৎ মাদাৰ লেংগুৱেজ আৰু লগতে ইংলিছ। ৰাজ্য চৰকাৰৰ অধীনস্থ অসমীয়া আৰু অন্যান্য স্থানীয় মাধ্যমৰ বিদ্যালয়ত 6ৰ পৰা একেবাৰে ক্লাছ 12লৈকে শিক্ষা প্ৰদানৰ সৈতে মাধ্যম প্ৰৱৰ্তন, দ্বৈত মাধ্যম প্ৰৱৰ্তন অৰ্থাৎ ইয়াত ইংলিছ আৰু অসমীয়া দুয়োটাই থাকিব। ইংলিছটো বৰ্তমান কম্পালচাৰী কৰা হ'ব। লগতে বিদ্যালয়ৰ কৰ্তৃপক্ষক অসমীয়া বা অন্যান্য স্থানীয় মাধ্যমৰ ক্ষতি নকৰাকৈ ইংৰাজী মাধ্যম প্ৰৱৰ্তন কৰ্তৃত্বৰ স্বাধীনতা। লগতে আৰু এটা সিদ্ধান্ত লোৱা হৈছে, দ্বৈত মাধ্যম প্ৰৱৰ্তন হেতু প্ৰতিখন জিলাৰ 5ৰ পৰা 10খন বিদ্যালয় চিনাক্ত কৰা হ'ব আৰু এই পদক্ষেপৰ ফলাফলৰ ওপৰত নিৰ্ভৰ কৰি এনে বিদ্যালয়ৰ সংখ্যা পিছত ক্ৰমান্বয়ে বৃদ্ধি কৰা হ'ব। আৰু এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে, ইংৰাজীত, গণিত আৰু বিজ্ঞান 2023 চনৰ শিক্ষাবৰ্ষৰ পৰা সকলো চৰকাৰী আৰু প্ৰাধিকৃত অসমীয়া আৰু অন্যান্য স্থানীয় মাধ্যমৰ বিদ্যালয়ত 3য় শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান বিষয় লগতে ইংৰাজী ভাষাৰ শিকোৱা হ'ব আৰু সেই অনুসৰি কিতাপবোৰ ইংৰাজীত হ'ব। এইটো এটা খুব ইম্পৰ্টেণ্ট, ইংৰাজীটো কম্পালচাৰী হ'ব। ভূগোল আৰু ইতিহাস বিদ্যালয়ৰ পাঠ্যক্ৰমত বাধ্যতামূলক বিষয় হিচাপে সমাজ অধ্যয়নৰ সলনি আগত যিটো ছ'চিয়েল ষ্টাডিজ আছিল, এই ছ'চিয়েল ষ্টাডিজৰ সলনি এতিয়া ভূগোল আৰু ইতিহাস এই দুটা ছাবজেক্ট ইনক্লুড কৰা হ'ব। আৰু সকলো বিদ্যালয়ত সহশিক্ষা, লিংগ সমতা নিশ্চিত কৰিবলৈ সুদীৰ্ঘ ইতিহাস আৰু পৰস্পৰত থকা কেইখনমান বালিকা বিদ্যালয়ৰ বাহিৰে ৰাজ্য চৰকাৰৰ অধীনৰ সকলো বিদ্যালয়ত সহশিক্ষাৰ সুবিধা। গতিকে ইয়াৰ পৰা এই কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহৰ স্পষ্টভাৱে দেখা যায় যে, পৰ্যালোচনা কৰি দেখা যায় যে যিটো ভূগোল আৰু ইতিহাসৰ ক্ষেত্ৰত আগৰ যিটো ছ'চিয়েল ষ্টাডিজ অৰ্থাৎ ছ'চিয়েল ছায়েন্স চলি আহিছিল এইটো সম্পূৰ্ণভাৱে বন্ধ হৈ যাব আৰু ইয়াৰ পৰিৱৰ্তে ভূগোল আৰু ইতিহাস অন্তৰ্ভুক্ত হ'ব। আৰু যিটো শিক্ষা প্ৰদানৰ দুটা মাধ্যম ইংৰাজীৰ লগতে অসমীয়াও থাকিব আৰু ইংৰাজী, গণিত আৰু বিজ্ঞান এইবিলাক কিতাপসমূহ ইংৰাজী প্লাছ অসমীয়া থাকিব। বিশেষকৈ ইংৰাজীত বেছি গুৰুত্ব দিব লাগিব। গতিকে যিসকলে অসমৰ পৰা বাহিৰত এণ্ট্ৰেঞ্চ অৰ্থাৎ মেডিকেল, কিছুমান কম্পিটিটিভ এক্সাম দিবলৈ যায়, তেওঁলোকে এটা বিভাগত পৰা মাধ্যমৰ এতিয়া ইংৰাজীৰ পৰা এতিয়া তেওঁলোকে যদি ভালকৈ ষ্টাডি কৰে তেতিয়াহ'লে নিশ্চয় সফল হ'ব। আৰু কেবিনেটৰ আটাইতকৈ অসম চৰকাৰৰ এইখন চৰকাৰৰ এটা বলিষ্ঠ পদক্ষেপ, ইয়াক আমি সকলোৱে আদৰি ল'ম বুলি এটা পদক্ষেপ ল'লোঁ। নিশ্চয় অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত উজ্জ্বল হ'ব। ধন্যবাদ।